So, বন্ধু হকল ইটা টাইম বাজিছে 8টা 11 মিনিট বাজিছে এটা মই এটা জিতু যাবলৈ লৈছো ইয়াৰ পুৰা ড্ৰেস পিন্ধি পলাই প্ৰথম আগতৰ ভিডিঅ আপোনালোকক দেখাইছো যে লাইন খুটাটো গাটা খান্দা হৈ গল আজি লাইন খুটাটো গাড়ীৰ পৰা এৰি টানিব লাগিব মানে যিটো লাইন খুটা বিলাকত পুষ্টু পুতিবলৈ সেই কাৰণে মই লাইন খুটাটো এটা গাড়ীৰ লগত ট্ৰেক্টৰ লগত কুহিয়াই পলাই জায়গাটো পঞ্চাব লাগিব এটা গাড়ী উঠাই দিব লাগিব যিটো পোষ্টটো গতিকে আপোনালোকে বলক আগৰ ভিডিঅ'টো আপোনালোকে চাই থাকিব যে মই লাইন খুটাটো ট্ৰেক্টৰৰ লগত কুঁহিয়াই আছোঁ তেল কমি গল তেল ধর ভরাই আছে এটা জুন্দায় 10 লিটার আকো ভরাই লব ইটু হল জায়গা ডঙ্কা ডঙ্কা টাউনের জায়গাটা আপনাদের দেখা পাইছে চেপা কেং পামে হ্যাঁ কিন্তু হ্যাঁ চকাল বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই অলপ অলপ হ'লেও বুজিছে মই কাৰণটো ইয়াৰ লাইনৰ খুঁটাবিলাক যিটো পুতিছে আপোনালোকে ভালকৈ দেখিছে আৰু কেনেকুৱা কাম কৰিছে ইয়াৰ ডেকা ল'ৰাকেইটাই আপোনালোকে দেখিছে কিন্তু ভিডিঅ'টো আপোনালোকে চাই অলপমান হ'লেও বুজিছে আৰু অলপমান হ'লেও ভাল পাইছে চ' আপোনালোকে মোক কমেণ্টত জনাই দিব আৰু লাইক এটা কৰি দিব আৰু নতুনকৈ আহিছে যদি আপোনালোকে ছাবস্ক্ৰাইব এটাটো কৰি দিবলৈ নাপাহৰিব চ' আৰু নেক্সট ভিডিঅ'লৈ আপোনালোকক আৰু লগ পাম আজিলৈকে মানে